নমস্কাৰ প্ৰাগ ডিজিটেল বাৰ্তা এ টু জেডৰ হৈতে মই অংকিতা স্বাস্থ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে নতুন এছঅপি আজি 11 বজাৰ পৰা কাৰ্যকৰী হৈছে নতুন এছঅপি নিখা 9 বজাৰ পৰা আৰম্ভ হ'ব হাইন্ধাইন নিখা 8 বজালৈ খুলিব দোকান পোহাৰ সকলো যানবাহনৰ ক্ষেত্ৰত মুকলি আন্তঃজিলা যাতায়াত 100% যাত্ৰীয়ে চলাব পাৰিব বাহন বাছত কোনো যাত্ৰীক ঠিয় কৰাই নিব নোৱাৰিব অতিৰিক্ত যাত্ৰী কহিয়ালে গ্ৰহণ কৰিব শাস্তিমূলক ব্যৱস্থা যাত্ৰীয়ে ল'ব লাগিব কমেও এপালি ভেকচিন বাইকত যাব পাৰিব দুজন যাত্ৰী 6 ছেপ্টেম্বৰৰ পৰা চূড়ান্ত বৰ্ষৰ পাঠদান আৰম্ভ হ'ব এটা শ্ৰেণীত থাকিব সৰ্বাধিক 30 জন শিক্ষাৰ্থী শিক্ষাৰ্থীয়ে কমেও এপালি ভেকচিন লোৱাটো বাধ্যতামূলক ছাত্ৰাবাসৰ আৱাসীয়ে ল'ব লাগিব 2 পালি ভেকচিন সভা সমিতিত অংশ ল'ব পাৰিব 200 জন ব্যক্তিয়ে উপায়ুক্তৰ অনুমতি লৈহে পাতিব পাৰিব কোনো অনুষ্ঠান বিবাহ অনুষ্ঠানত অংশ ল'ব পাৰিব 50 জন লোকে ভদিয়াবানত বিপৰ্যয় কেইবাখনো জিলা 17 জিলাত 950খন গাঁও বানৰ কবলত বানত আক্ৰান্ত হৈছে ৰাজ্যৰ 3,63,000 লোক 44টা আশ্ৰয় শিবিৰত শিশুসহ 1,619গৰাকী লোক বানত ক্ষতিগ্ৰস্ত হৈছে 30,333.36 হেক্টৰ কৃষিভূমি বানত বুৰ গৈছে কাজিৰঙাৰ 125টা বন শিবিৰ ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ 50% বনাঞ্চল বানৰ কবলত পবিতৰ অভয়াৰণ্য বুৰ গৈছে বানত গুৱাহাটীৰ বিপদসীমাৰ ওপৰত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ মহানগৰীৰ মাজমজিয়াত ভয়ংকৰ ঘটনা খাৰগুলিত এগৰাকী কিশোৰীক হত্যা ডিম্পল কুমাৱত নামৰ কিশোৰীগৰাকীক হত্যা ঘৰৰ ভিতৰতে উদ্ধাৰ হৈছে মৃতদেহ এঞ্জেল অফ গড হাইস্কুলৰ ছাত্ৰী আছিল কিশোৰীগৰাকী অসম সন্তান আদিল হুছেইনৰ আন এক কৃতিত্ব আন এক আন্তঃৰাষ্ট্ৰীয় স্বীকৃতি তাৰকা অভিনেতাগৰাকীলৈ ৱাশ্বিংটন ডিচি ছাউথ এছিয়ান ফিল্ম ফেষ্টিভেলত শ্ৰেষ্ঠ অভিনেতাৰ সন্মান আদিল হুছেইনলৈ ৰাজগীৰ চলচ্চিত্ৰত কৰা অভিনয়ৰ বাবে স্বীকৃতি অৰ্জন অভিনেতাগৰাকীৰ ছ'চিয়েল মিডিয়াযোগে এই সুখবৰ প্ৰকাশ কৰিলে তাৰকাগৰাকীয়ে উজনি অসমত উদ্বেগজনকভাৱে বৃদ্ধি এইচ আই ভি আক্ৰান্ত এম চি এইচত চিনাক্ত এইচ আই ভি আক্ৰান্ত 323জন লোক চিনাক্ত হৈছে এইচ আই ভি আক্ৰান্ত 13টি শিশু 192জন পুৰুষ 117গৰাকী মহিলা চিনাক্ত বিগত 1.5 বছৰৰ ভিতৰত চিনাক্ত এইসকল আক্ৰান্ত ইতিমধ্যে মৃত্যু ঘটিছে 38জন লোকৰ জনালে এম চি এইচৰ অধীক্ষক ডাক্তৰ প্ৰশান্ত দিহিঙীয়াই ৰঙিয়া ষ্টেচনত এছ এছ বি আৰ পি এফৰ আকস্মিক অভিযান মানৱ সৰ্বাহকাৰী কবলৰ পৰা উদ্ধাৰ 3গৰাকীক উদ্ধাৰ কৰা হৈছে এগৰাকী মহিলাসহ পুত্ৰ কিশোৰীক উদ্ধাৰ হোৱা 3গৰাকী ঘৰ বাক্সাৰ গুৱাবাৰীত আটক কৰা হৈছে সৰবৰাহকাৰী গৌতম চৰকাৰক ধৃত চৰকাৰৰ ঘৰ পশ্চিমবংগৰ মালদহত অসম ভলীবল মিছন 100ৰ প্ৰতিষ্ঠা দিৱস ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে নাহৰকটীয়াৰ অসম ভলীবল মিছনৰ মিছন 100ৰ দ্বিতীয় বৰ্ষপূৰ্তি উদযাপন নাহৰকটীয়াৰ পৰা ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰতিনিধিত্ব কৰি অসমৰ নাম উজ্জ্বল কৰা প্ৰাক্তন খেলুৱৈসকলৰ প্ৰায় 8গৰাকী খেলুৱৈক জনোৱা হয় বিশেষ সম্বৰ্ধনা কৰিমগঞ্জত বৃহৎ পৰিমাণৰ নিচাযুক্ত টেবলেট জব্দকৃত টেবলেটখিনিৰ দাম 20 কোটি টকাৰ হ'ব সীমান্ত সুৰক্ষা বাহিনীয়ে জব্দ কৰে 20,000 ইয়াবা টেবলেট জব্দ মৰাণৰ খোৱাঙত পিঞ্জৰাবদ্ধ নাহৰ কুটুকী খোৱাঙৰ হালধিবাৰীত পিঞ্জৰাবদ্ধ নাহৰ কুটুকীটো বহুদিন ধৰি অঞ্চলটোত চলাইছিল আতংক প্ৰায়ে ভক্ষণ কৰিছিল বিভিন্ন জীৱ জন্তু অঞ্চলটোত আৰু অধিক নাহৰ কুটুকী থকাৰ সন্দেহ চামগুৰি পহুকটাত আৰক্ষীৰ জালত গবাই চোৰ হাতে লোটে কৰায়ত্ব কৰিলে চোৰ আমৰাদুল ইছলামক পহুকটাৰ শিৱ মন্দিৰৰ দানপাত্ৰ ভাঙি থাকোঁতে কৰায়ত্ব জব্দ চুৰি কৰি অনা নগদ ধনসহ এখন মটৰচাইকেল চোৰটোৱে আমনিৰ এটা মছজিদতো চলাইছিল লুটপাট পুনৰ কাৰ্বি আংলঙৰ অসম মেঘালয় সীমান্তত উত্তেজনা মেঘালয়ৰ লোকৰ আক্ৰমণ অসমৰ গাড়ী চালকক দুখন টাটা চুমৰ চালক আৰু কেইবাজনো যাত্ৰীক আক্ৰমণ শ্বিলঙৰ পৰা উভতি অহাৰ পথত আক্ৰমণ উম্পাৱিন আৰু মাউটছুট নামৰ ঠাইতে আক্ৰমণ ককিলৰ কাঁহীবাৰীত বন্যাত্যৰ সাহায্য সামগ্ৰী চুৰি দুজন লোকে চুৰ কৰি ৰাখিলে দালি চাউলৰ বস্তা বৰগোলা আৰক্ষীয়ে ৰাইজৰ সহযোগত উদ্ধাৰ কৰিলে সামগ্ৰীখিনি কাৰ্বি পাহাৰৰ বিদ্ৰোহী সংগঠনৰ শান্তি চুক্তিৰ প্ৰস্তুতি 4 ছেপ্টেম্বৰত দিল্লীত হ'ব ত্ৰিপাক্ষিক শান্তি চুক্তি কে এল এন এল এফ পি ডি চি কে পি এল টি সহ 6 সংগঠনৰ হ'ব চুক্তি আজি দিল্লীলৈ ৰাওনা বিদ্ৰোহী সংগঠনকেইটাৰ নেতৃত্ব দিল্লীলৈ কাৰ্বি পাহাৰৰ বিভিন্ন সামাজিক সংগঠনৰো নেতৃত্ব মুঠ 162জন লোক ৰাওনা হৈছে দিল্লীলৈ 6খন বাছেৰে ৰাওনা হৈছে গুৱাহাটীলৈ গুৱাহাটীৰ পৰা বিমানেৰে যাত্ৰা কৰিব দিল্লীলৈ চিপাঝাৰৰ গৰুখুটিত চৰকাৰী কৃষি প্ৰকল্পৰ কাম অব্যাহত চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাৰ নেতৃত্বত আগবাঢ়িছে কাম স্থানীয় যুৱক যুৱতীক প্ৰকল্পথলীত দিছে প্ৰশিক্ষণ কৃষিকৰ্মৰ উপৰিও ক্ৰীড়া সাংস্কৃতিক কৰ্মৰো দিছে প্ৰশিক্ষণ প্ৰশিক্ষাৰ্থীৰ মাজত জোতা বিতৰণ প্ৰকল্পৰ অধ্যক্ষ পদ্ম হাজৰিকাৰ চিলাপথাৰ থানা আৰক্ষীৰ বিৰুদ্ধে গোচৰ ধেমাজি জিলা প্ৰশাসনে কৰিলে ৰিজাৰ্ভ ক্লজ আৰক্ষী বিষয়াজন মহেন্দ্ৰ শইকীয়া গোচৰ নিষ্পত্তিৰ বাবে বিষয়াজনে দাবী কৰিছিল ধন 50,000 টকা দাবী কৰিছিল ধন আৰক্ষীৰ হেঁচাত যুৱকজনৰ আত্মহত্যা জিতু সোণোৱালৰ মৃত্যুক লৈ ৰাইজৰ প্ৰতিবাদ
কার্বি আংলংত অব্যাহত ড্ৰাগছ বিৰোধী অভিযান লাহৰি জানত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ এখন বলেৰৰ পৰা জব্দ 650 গ্ৰাম ড্ৰাগছ আৰক্ষী জালত পৰিল মণিপুৰৰ দুজনকৈ ড্ৰাগছ সৰবৰাহকাৰী টকিঅ পেৰালিম্পিকৰ হাই জাম্পত ৰূপৰ পদক জয় কৰা এথলিট মাৰিয়াপ্পান থাংগেভেলুলৈ 2 কোটি টকাৰ পুৰস্কাৰ ঘোষণা তামিলনাডু চৰকাৰৰ 2016 চনৰ ৰিঅ পেৰালিম্পিকত স্বৰ্ণ জয় কৰাৰ বাবে থাংগেভেলুক তামিলনাডুৰ সোণালী পুত্ৰ বুলি অভিহিত কৰা হৈছিল আফগানিস্তানৰ পৰা আমেৰিকা যুক্তৰাষ্ট্ৰৰ সৈন্য প্ৰত্যাহাৰ কৰা সম্ভৱ হলেও বহুতো আমেৰিকা যুক্তৰাষ্ট্ৰৰ নাগৰিকক স্থানান্তৰ কৰিব পৰা হোৱা নাই এতিয়াও বিবিচিৰ এক প্ৰতিবেদন অনুসৰি আমেৰিকা যুক্তৰাষ্ট্ৰৰ এজন সেনা বিষয়ে মত প্ৰকাশ কৰিছে যে তালিবানী সদস্যই আমেৰিকাৰ নাগৰিকক আফগানিস্তান ত্যাগ কৰাৰ ক্ষেত্ৰত বাধা দিছিল পুনৰ আৰম্ভ হ'ব ভাৰত বাংলাদেশ বিমান সেৱা বাংলাদেশৰ লগত এয়াৰ বাবলৰ চুক্তি অনুসৰি কেন্দ্ৰীয় অসামৰিক বিমান পৰিবহণ মন্ত্ৰালয়ৰ অতিৰিক্ত ডিৰেক্টৰ জেনেৰেল ৰাজীৱ জৈনে জনোৱা মতে অহা 3 ছেপ্টেম্বৰৰ পৰা পুনৰ বিমান সেৱা আৰম্ভ হ'ব দুয়োখন দেশৰ মাজত ভাৰতীয় ক্ৰিকেট দলৰ এসময়ৰ নিয়মীয়া সদস্য দিনেশ মংগিয়াৰ হাতত পৰিছে অৰুণাচলৰ ক্ৰিকেট উন্নয়নৰ গুৰুদায়িত্ব তেওঁক অৰুণাচল প্ৰদেশৰ ক্ৰিকেট দলৰ মুখ্য প্ৰশিক্ষক হিচাপে নিযুক্তি দিয়া হৈছে নতুন মুখ্য প্ৰশিক্ষক মংগিয়াৰ হাতত ধৰি উত্তৰ পূবৰ এই ৰাজ্যখনৰ ক্ৰিকেটে সাফল্যৰ দিশত আগুৱাই যাব পাৰিব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে আৰু ইয়াৰ সৈতে প্ৰাগ ডিজিটেল বাৰ্তা ইটো জেডৰ পৰা মই অংকিতা বিদায় লৈছোঁ নমস্কাৰ